মই একচুৱেলি টু থাউজেণ্ড ফ'ৰ্টিনতে বেংগলোৰ গৈছিলোঁ তাতে মই পঢ়া শুনা চাকৰি ট'টেল সাত বছৰ কৰিলোঁ তাৰপিছত মই ঘৰলৈকে ঘূৰি আহিলোঁ গাঁৱতে কিবা এটা কৰিম বুলি মই ঘৰলৈকে ঘূৰি আহিলোঁ আহি পেলাই মই এই ফাৰ্মিং চেক্টৰতে সোমালোঁ প্ৰথমতে মই লেয়াৰ ফাৰ্ম কৰিলোঁ তাৰপিছতে ফিছাৰীত সোমালোঁ তাৰপিছতে এতিয়া মানে মই ব্ৰইলাৰ কি কয় গাহৰি কামটো ষ্টাৰ্ট কৰিছিলোঁ যোৱা শনিবাৰৰ পৰা মই মানে গাহৰি ফাৰ্মৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ গাহৰিত সোমোৱাইছোঁ আহি তাৰপিছতে গাহৰি সোমোৱাৰ কাৰণে এতিয়া যোৱাকালি আমাৰ ঘৰত মানে বিশ্বকৰ্মা পূজা পাতিছিলোঁ পূজা পাতাৰ কাৰণে গাঁৱৰ যিখিনি মানুহক ধৰক নামতি পাৰ্টি এটা আছিলে সেই পাৰ্টিটো আমি নিমন্ত্ৰণ জনাইছিলোঁ তেতিয়া মানে সিহঁতে মোক গাহৰি পোহাৰ কাৰণে আমাৰ ঘৰত মানে নাম গাব নাহিলে সিহঁতে মানে সেইখিনি কামখিনি কৰিব নাহিলে সভাপতিজনে স্পষ্টভাৱে কৈ দিছে যে যেতিয়ালৈকে মই সভাপতি হৈ আছোঁ তেতিয়ালৈকে এই মানে আমাৰ খেলত গাহৰি পুহিব নোৱাৰিব পতা হৈছিলে যে মই অলৰেডি মানে গাঁৱৰ এটা নামতি দল আছিলে সেই নামতি দলটো মই এসপ্তাহৰ আগত মানে খবৰ কৰিছিলোঁ তেওঁলোকো আহিম বুলি কৈছিলে মই বয় বস্তু চব যোগাৰ কৰিলোঁ আৰু যোৱাকালি আছিলে সংক্ৰান্তি মানুহখিনিক আমি কালি নিমন্ত্ৰণ কৰিছিলোঁ তাৰ আগদিনাখন মানে আমাৰ যিটো মায়েঙীয়া খেলৰ নামঘৰ আছিলে তাত ভাগৱত পাঠ হৈ থাকে সেইদিনা ভাগৱত পাঠ ৰাখা বুলি পেলাই মানে আমিও আছিলোঁ তাত আমিও আছোঁ মানে সেই ভোজটোত আমি অংশগ্ৰহণ কৰিছিলোঁ কিন্তু ৰাতি এঘাৰটা বাজিলে আছোঁ আমি তাত তেওঁলোকে আমাক একো এটা ইঙিতেই নিদিলে অন্ততঃ আমাক যদি ক'লে হয় যে তহঁতৰ এনেকুৱা এটা গম পাইছোঁ গতিকে তোঁতে অলপ হেৰি কৰ দে বয় বস্তু যোগাৰ কৰিব নালাগে তেওঁলোকে কিন্তু সেইটো আমাক একোৱে নজনালে নজনালে তাৰ বাহিৰে মানে কালি আমাক এঘাৰটামান বাজিত খবৰটো দিছে আৰু তেওঁলোকৰ মানুহ পঠোৱা নাই নামতি দলৰ যিগৰাকী মানুহ আছে মানুহ আছিলে মোৰ ঘৰৰ ওচৰৰে তেওঁ আহি মোক কথাটো জনাইছে আহি যে বৈদেউ এনেকুৱা এনেকুৱা কথা আপোনালোকৰ ঘৰত আমাক এতিয়া আহিবৰ কাৰণে খেলৰ ৰাইজে মানা কৰিছিলোঁ প্ৰায় গাহৰিখন খোলা চাৰিমাহমানলৈ মোৰ কোনো প্ৰভাৱ নাছিলে মোৰ খুৰা এজনো ঢুকাইছিলা পুৱাজন ঢুকোৱাৰ পিছত ধৰি লওক ঘৰত আমাৰ ৰাইজক মাতি পেলাই ধৰি লওক আপোনাৰ ভোজ এটা আয়োজন কৰিছিলোঁ ভোজটোও খালে ৰাইজে কিন্তু ৰাতিপুৱা ৰাতি ভোজটো খালোঁ ৰাতিপুৱাৰ পৰা মানে গাঁৱত এটা প্ৰচাৰ হৈছে যে সি সি গাহৰি পইচা তাক সমাজত বাহিৰ কৰিব লাগে এনেকৈয়ে আপোনাৰ মই গাঁৱৰ বহুতকেইজন মুখিয়াল সভাপতি চেকৃত কাক চাপিছিলোঁ কিন্তু কোনো পৰ্যায় মান দি নহয় কাৰণ তেতিয়া মই অকলশৰীয়া আছিলোঁ মোক গোটেই ৰাইজে মানে হেঁচা মাৰি দিলে চব ফালৰ পৰা মোক বহিষ্কাৰ কৰিলে গাঁৱৰ পৰা বহিষ্কাৰ কৰিছে আমাৰ ৰাইজৰ যিজনী ফিচাৰী মাছ ভাগ পোৱা যাত বিহু সংক্ৰান্তি এনেকৈ তাত তাৰ পৰা আমাক বহিষ্কাৰ কৰিছে প্ৰথম খোলোতে একো নকৰে গাঁৱৰ ৰাইজে কিন্তু সমাজখনে আকৌ মাজভাগতে আহি পেলাই গোটেই বস্তুটো হেঙাৰ হৈ বোলে থিয় দিয়ে হয় হয় এনেকুৱা হ'লে কি হ'ব এখন কেনেকুৱা ধৰণৰ সমাজ বা কি চিষ্টেম চলি থকা বুলি মাছখনে মানে চাব গ'লেকে সম্পূৰ্ণ ছিষ্টেমেটিকলি একো হোৱা নাই কাৰণ মোক যেতিয়া মই পঢ়িছিলোঁ চাৰি মাহলৈ মই একো কৰা নাই আৰু যেতিয়া মোক ধৰি লওক আপোনাৰ বহিষ্কাৰ কৰিছে তেতিয়া হয়তো মোক মাতিব লাগিছিলে বা ঘৰত এখন কাগজ দিব লাগিছিল তেনেকুৱা একো নাই